নমস্কাৰ বাক্সাৰ কুমাৰী কাটাত মটৰচাইকেল চলাই তথা দমকল ভাগি এগৰাকী শিক্ষকৰ ঘৰত দুৰ্বৃত্ত চলালে তাণ্ডৱ ঘটনাটোক কেন্দ্ৰ কৰি এতিয়া সমগ্ৰ অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ আতংকৰ পুনৰবাৰ জনাইছো বাক্সাৰ কুমাৰী কাটাত মটৰচাইকেল চলাই তথা দমকল ভাগি এগৰাকী শিক্ষকৰ ঘৰত দুৰ্বৃত্ত চলালে তাণ্ডৱ ঘটনাটোক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ আতংকৰ বাক্সার তামুলপুর কুমারী কাটা দুর্বৃত্তর সন্ত্রাস কুমারী কাটা আরক্ষী চকির অধীনস্থ বাহবাড়ী গাঁত নিশা দুর্বৃত্ত জ্বলালে শিক্ষকর মটরসাইকেল বছরটোর প্রথমটো দিনতেই ঘটিল এই অঘটন কুমারী কাটা ডন বস্কোর শিক্ষক মনফিস বেচরার ঘর সংঘটিত হয়েছে এই ঘটনা পরিয়ালের লোক নিশা শুই থাকা অবস্থা বাড়ির পিছফালে টিনের বেড় ভাগি গৃহটোত প্রবেশ করে সংঘটিত করে এনে কার্য জ্বলাই দিলে মটরসাইকেল গাড়িখনৰ নম্বৰ হৈছে AS25M2868 ঘটনা খবৰ পাই নিশা ঘটনাস্থলীত উপস্থিত হয় কুমাৰী কাটা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া নীলক জ্যোতিনাথ দুৰ্বৃত্ত গৃহটোৰ প্ৰৱেশ কৰি দমকলৰ পাইপ মটৰ আদিও ভাঙি দিয়া পৰিলক্ষিত হৈছে উল্লেখযোগ্য যে ইয়াৰ কিছুদিন আগতেও সংঘটিত হৈছিল এনে কাৰ্য আৰু এয়া তৃতীয়টো ঘটনা সংঘটিত হোৱাৰ পিছত আতংক সৃষ্টি হৈছে এতিয়া সমগ্ৰ অঞ্চলজুৰি প্ৰশাসনৰ লোকে শীঘ্ৰে বিষয়টো গুৰুত্ব সহকাৰে অনুসন্ধান চলাবলৈ অনুৰোধ জনাইছে স্থানীয় সচেতন লোকসকলে যিজন বাইকৰ মালিক আছিলে তেখেতে আমাক জনালে যে ৰাতি আনুমানিক 10:30 বজাত কোনোবা দুৰ্বৃত্ত নে চুৰ হয় আহি টিনটো টিনপাতটো কাটি সোমালে সোমাই বাইকখন জ্বলাই দি গল তাৰপিছত তাহাঁতৰ এটা ৱাটাৰ পাম্প আছিলে পানীৰ মটৰ আছিলে সেই পানীৰ মটৰটোও চুৰ কৰি লৈ গল তাৰপিছত স্থানীয় ব্যক্তিবিলাকে দেখি যেতিয়া আহিলে গম পালে যে বাইকটো সম্পূৰ্ণৰূপে এটা পৰিকল্পনাভাৱে তামোলৰ দখনা লৈ আপোনাৰ পেট্ৰল লৈ গাড়ীখন জ্বলাই দিলে আৰু এই কুমাৰী কাটা অঞ্চলত অৰ্থাৎ বাহবাৰী এৰিয়াত ধাৰাবাহিকভাৱে এনেধৰণৰ চুৰৰ ঘটনা সংঘটিত হৈ আছে 25 ডিচেম্বৰ তাৰিখে ডন বস্কৰ এটা মটৰ চুৰি কৰি লৈ গল 27 তাৰিখ নিশা ইউএন একাডেমীৰ কম্পিউটাৰ আৰু বহু ধৰণৰ নথি পত্ৰবিলাক লৈ গল আৰু যোৱা নিশা এই ঠাইতো এনেধৰণৰ ঘটনা ঘটিবলৈ পালে সেইকাৰণে আমি প্ৰশাসনক দাবী জনাওঁ যে অতি সোনকালে এই দোষীসকলক কৰায়ত্ব কৰিব লাগে নহলে ধাৰাবাহিকভাৱে এই ঘটনাবোৰ সংঘটিত হৈ থাকিলে ইয়াৰে ব্যক্তিসকলক আৰু কি কি বস্তু চুৰি কৰি লৈ যায় আমি ক'ব নোৱাৰো সেইকাৰণে আমি প্ৰশাসনক অনুৰোধ জনাওঁ যাতে অতি সোনকালে চুৰিক কৰায়ত্ব কৰি উচিত শাস্তি 10টামান বজাত বাইক মোৰ গ্লেমাৰ বাইকখন কোনোবাই আহি ৰাতি জ্বলাই থৈ দিলে আৰু লগতে এটা ৱাটাৰ পাম্প আছিলে সেইটোকো কানেকশ্যন লাইন কানেকশ্যনৰ পৰা কাটি নি লৈ গ'ল আমি হুই আমি যেতিয়া হুই হুই থাকোঁ তেতিয়া মানে আমি একো গমেই নাপাওঁ মানে কাষতে কিছুমান ল'ৰাবিলাকে খানা খাই আছিলে ডাঙৰ ডাঙৰ ডিজে বক্স আনি মানে লাউড মিউজিক লগাই থৈছিলে সেইটো কাৰণে বাদ বাকী মানে বেলেগ হেৰি একো শুনা নাপালোঁ সেইটো ইমান জোৰকৈ মানে চাউণ্ড দিয়া আছে সেইটোহে শুনা পাওঁ আমিতো একো গম পোৱা নাছিলোঁ কিন্তু কাষৰে যিবিলাকে ওচৰ চুবুৰীয়া আছিলে সিহঁতে মানে যোৱাকালি নতুন বছৰৰ নামত ফূৰ্তি কৰিব খুজিছিল তো ফূৰ্তি কৰি থাকোঁতে মানে এটা মানে জুই জ্বলি থকা ইহঁতে দেখা পালে ইহঁতে ওচৰত আহি যেতিয়া চাই যে বাইকখন জ্বলি থাকে তেতিয়া ইহঁতে মোক মাতিছিল কিন্তু আমি শুনা নাপালোঁ তেতিয়া মই নুশুনাত ইহঁতে ৱালটো জাপ মাৰি পাৰ কৰি ইহঁতে আহি কুঁৱাৰ পৰা পানী লৈ নুমাব চেষ্টা কৰিলে তেতিয়া মোক জগাই দিলে মই উঠিলোঁ উঠি কিনি পিছত মই পাম্পৰ ছুইচটো দিব বিচাৰোঁ তেতিয়া চাওঁ যে পাম্পটো নচলে পিছত তাতে গৈ চালোঁ পাম্পটো নাইকিয়া হৈ আছে তে সেইমতে আকৌ কেইজনমান হাতে পাতে ধৰি পানী তুলি আৰু বালি আনি মানে জুইখন নুমাই ৰাতি হেৰি